হেল্ল' ফ্ৰেণ্ডছ প্রিয়ংকা ৰ'জ আছামিছ লাইভ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বেলেগ ধৰণেৰে বনোৱা এটা পায়সৰ ৰেচিপি চাওচোন আহক মইনো কেনেকুৱা ধৰণেৰে বনালোঁ পানী খোৱা গিলাচেৰে এগিলাচতকৈ অলপমান কম মই ভাত খোৱা চাউল লৈছোঁ অন্য বেলেগ ধৰণৰ চাউল লোৱা নাই ইয়াক মই ধুই লৈছোঁ আৰু এতিয়া মই কুকাৰত দিলোঁ চাউলকেইটা ধুই কৰি ভালকৈ চাফা কৰি আৰু এতিয়া এপোৱাৰ কাপ এটাই মই এপোৱাতকৈ অলপ কম এয়া দেখিছেই নহয় তাতকৈ অলপ কম মই পানী দিছোঁ পানী মই তিনি কাপ দিছোঁ সমান পৰিমাণে আৰু দিছোঁ ইলাচী দুটা বাকলি এৰুৱাই গুটি এই বাকলি একেলগতে দি দিছোঁ আৰু সৰু ডালচেনি এটুকুৰা মই ভাঙি দিছোঁ এতিয়া মই ইয়াক তিনিটা চিটি মাৰিবলৈ গেছত এৰি দিম মই যে আপোনালোকক কৈছিলোঁ বেলেগ ধৰণে পায়স বনোৱা ৰেচিপি এটা লৈ আহিছোঁ বেলেগ ধৰণে বনোৱাৰ কাৰণটোৱেই এইটো যে পায়সৰ চাউলখিনি আগতে কুকাৰত চিটি মৰাই সিজাই ল'ম তাৰ পাছতহে চেনি গাখীৰ যি য'ত ঢালিব লাগে ঢালিম সিজাম সেইটোৱে মোৰ বেলেগ ধৰণে বনোৱা টেকনিকটো এয়া চিটি মাৰিছে মই ইয়াক তিনিটা চিটি মৰাই নমাই দিম তাৰপিছত অলপ টাইম ৰখি চেনী গাখীৰ এড কৰিম এয়া মই কুকাৰত ঢাকন খুলিছোঁ অলপ সময় পাছত এয়া চাউল সিজিছে তাৰপাছত এতিয়া মই ক'ৰচলি এখনেই ফাৰ্ষ্ট উশনিয়াই লৈছোঁ উলট পালট কৰি লৈছোঁ যিহেতু চাউলখিনি লাগিও ধৰিব পাৰে নহয় তাৰপাছত মই ইয়াত দিম গাখীৰ ইয়াত দিছোঁ গাখীৰ গাখীৰ দিছোঁ মই দুই পোৱা আৰু গাখীৰটো মই আগতে গৰম কৰি থৈছোঁ এতিয়া এখন হেতাৰে লৰাই দিছোঁ তাৰপাছত চেনি এড কৰিম চেনি এড কৰিম বাৰু তাৰ আগতে মই এটা কথা কৈ লওঁ মোৰ এই ৰেচিপিটো নৰ্মেল যিটো আগৰ পৰাই চলি আহিছে মানে মোৰ মা মোৰ শাহু মা মোৰ আইতা মোৰ আইতাৰ আইতা অঁ ৰ'ব চেনি মই এড কৰিছোঁ ডাঙৰ চামুচেৰে তিনি চামুচ তাৰ পৰা মই হেতাৰে লৰাই আছোঁ বাৰু চাইজক অঁ আগৰ কথাটোলৈ আহোঁ অঁ আইতা আইতাহঁতে যিটো ধৰণেৰে পায়স বনাইছিলে টেষ্টটো একেটাই হৈছে কোনো ডিফাৰেণ্ট নাই মোৰ পায়স বনোৱাৰ দৰিকাটোহে চেঞ্জ হৈছে মানে মই এনেকুৱা ধৰণে বনাইছোঁ বাকী টেষ্ট একেই এতিয়া দিছোঁ ঘিউ এচামুচ আৰু লৰাই দিছোঁ এয়া উতল আহিছেই আৰু গাখীৰ গাখীৰ মানে আগতে মই গৰম কৰি থৈছিলোঁ উতল আহিছে বেছি দেৰি নালাগে বিছ মিনিট লাগিব এতিয়া হেতা এখনেৰে লৰাই আছোঁ আৰু যদি এনেকৈ লৰোৱা নাযায় এনেকৈ এৰি দিয়া যায় লাগি ধৰিব ছাইডত এক মিনিটৰ মূৰে মূৰে লৰাই থাকিব লাগে নহ'লে লাগি ধৰিব এনেকুৱা ধৰণেৰে এইটো ষ্টাইলত কুকাৰত পায়স বনালে খুব কম সময়ৰ ভিতৰতে পায়স বনি হৈ যায় আৰু সৰু সৰু কিছুমান ভণ্টি ভাইটি আছে নতুনকৈ পায়স বনাবলৈ শিকিছে তেওঁলোকেও এনেকুৱা ধৰণেৰে বনালে খুব কম সময়ৰ ভিতৰতে বনি হৈ যাব আৰু কোনো জণ্ঠত নাই বেছি টাইমো নালাগে আৰু টেষ্টো একেটাই হয় আপোনালোকে ট্ৰাই কৰি চাব পাৰে এতিয়া অলপ কণ্ডেন্স মিল্ক এড কৰিছোঁ হৈ গৈছে লৰাই দিম এতিয়া হৈ গৈছে নৰ্মেল যিটো পায়স তেনেকুৱা ধৰণেই হৈছে টেষ্টটোত কোনো ডিফাৰেঞ্চ নাই আৰু অলপ দিছোঁ কাজু হৈ গৈছে লৰাই দিছোঁ আৰু এয়া মোৰ কুকাৰত বনোৱা বহুত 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 সহজ উপায়ত বনোৱা পায়সৰ ৰেচিপি ৰেডি গাৰ্নিচিঙৰ কাৰণে দিছোঁ কাজু খিচমিচ আৰু তুলসী পাত এয়া দেখিবলৈ এনেকুৱা হৈছিলে যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাবাই